নমস্কাৰ বন্ধুসকল, মই আপোনালোকক নিজৰ এই ব্লগটিলৈ প্ৰণাম জনাইছোঁ। আজি মই বহুত দিনৰ পৰা ব্লগ দি আছোঁ আৰু আজি ভাবিছোঁ যে মই আপোনালোকক এটা গীত এটা শুনাওঁ। গীতটো জয়ন্ত হাজৰিকাদেৱৰ। গীতটোৰ নাম হৈছিল গধূলি আহিল তৰা জিলিকি। মই এই গীতটো মুখস্থ আছে অকণমান, বছ কিছুমান নাই বাবে অকণমান চাই লওঁ, আপোনালোকে বেয়া নাপাব। কেতিয়াবা মই আকৌ এবাৰ মুখস্থ কৰি পেলাই শুনাম। গধূলি আহিল তৰা জিলিকিল এধানি নিয়ৰৰ, গধূলি গোপালে উজলি উঠিল জোনৰে পানচৈ ঘাটতে চাপিল, চিকুণে চেনেহত তোমাৰে কাষলৈ মনটি উৰিল, জোনাকৰে ৰাগি বতাহত বিয়পিল, ফুলৰে পাহিতে তোমাৰে হাঁহিতে দেখা যেন লাগিল। জোনাকৰে ৰাগি বতাহত বিয়পিল, ফুলৰে পাহিতে তোমাৰে হাঁহিতে দেখা যেন লাগিল, জোনাৰে পানচৈ ঘাটতে চাপিল, চিকুণে চেনেহৰ তোমাৰে কাষলৈ মনটি উৰিল। গধূলি আহিল তৰা জিলিকিল এধানি নিয়ৰৰ, গধূলি গোপালে উজলি উঠিল, ৰিণিকি তোমাৰে মাটিত দূৰণি হুৰুকি ৰাতিৰে বাহিতে শুনা যেন লাগিল। ৰিণিকি তোমাৰে মাটিত দূৰণি হুৰুকি ৰাতিৰে বাহিতে শুনা যেন লাগিল, মনৰে ৰিহিৰি বনৰে সুহুৰি তোমাৰে ধিয়াই বুজনীয়া গুচি উৰাজে মাৰি, গধূলি আহিল তৰা জিলিকিল এধানি নিয়ৰৰ, গধূলি গোপালে উজলি উঠিল। নমস্কাৰ বন্ধুসকল, আপোনালোকক যদি এই গীতটি ভাল লাগিলে কমেণ্টত ক'ব আৰু লাইক শ্বেয়াৰ মৰম পঠিয়াব। এতিয়ালৈকে বাই বাই। আৰু যদি কোনোবাই মোৰ ব্লগটো আজিহে চাইছে তেতিয়া ছাবস্ক্ৰাইব কৰি ল'ব। বাই বাই।